ধান কিছ্ছা আনিবৰ কৰিৱস্থা হেলে এই টোকন ব্যৱস্থাৰে ছন্দি হৈ পাৰিছে চাছী চাছী আজি ৰাজৰাস্তাৰে এইপৰি ঘটনা দেখিব কুছমুল্লে অন্তৰ্গত চালেবাৰী গ্ৰাম পঞ্চায়তৰ পঞ্চায়ত চাছী আজি ৰাজৰাইবা সৈতে বিক্ষোভ কৰি আপোনালোক প্ৰথমে স্পষ্ট চিত্ৰ দেখাব চাহিৱি কিপৰি ভাৱেৰে চাছী মানে আজি ৰাজৰাস্তক ওলাইছে ৰাজৰাস্ত মণ্ডৰে গধা হৈছিল ধান অনেক ধান গধা হৈছিলে ମନମାନି ଯୋଗୁଁ ମିଲରଙ୍କ ମନମାନି ଏବଂ ପ୍ରଶାସନ ଅଣଦେଖା ଯୋଗୁଁ ଆଜି ମଣ୍ଡିରେ ପରି ରହିଛି ହଜାର ହଜାର ବସ୍ତା ଧାନ ଚାଷୀଙ୍କ ଧାନ ଉଠୁନଥିବାରୁ ଆଜି ରାଜରାସ୍ତାକୁ ଆସିଛନ୍ତି ଏବଂ ତାଙ୍କର ଦାବି କ'ଣ ରହିଛି ସିଧାସଳଖ ଆଲୋଚନା କରିବେ ଆମ ସହିତ ଚାଷୀ ଅଛନ୍ତି କାହିଁକି ଆଜି ରାଜରାସ୍ତା ଉବହରତ କରିଛନ୍ତି ବର୍ତ୍ତମାନ ପର୍ଯ୍ୟନ୍ତ କୌଣସି ପ୍ରଶାସନ ମଧ୍ୟ ଆସିନାହିଁ ଏମାନଙ୍କ ପାଖକୁ କ'ଣ ରହିଛି ସମସ୍ୟା କ'ଣ କହିବେ ଆପଣ କାହିଁକି ରାଜରାସ୍ତା କହିଲେ କିନ୍ତୁ କ'ଣ କହିବେ ମୁଁ ତ ପ୍ରଥମେ ମିଡ଼ିଆମାନଙ୍କୁ हाँ मुँह प्रथम मीडिया भाई मान को स्वागत जन जीतु तो आज आम चाषी भाई मैंने बहुत संख्या रे तार मैं रास्ता के ओईंट आओ आम पाखे आन दिन टाइम अच्छे धान आनी करी मंडी ने रखिछे बिकि नहीं पारे तो आत्महत्या भी करूँ जीतु तो लोन अच्छे आम पाखे हजार हजार टंका आ धान बिकले आम लोन सुझूँ बोली हमर आशा अच्छे आोट चाषीट ऋण कर चार মুঝ তুণ্ডৰে মাৰি বৰ্ষু সাৰা জমিৰে কটাই থাকে এমল কৰি থাকে কিন্তু প্ৰশাসন এটা মিলৰক মনমানি যোগু আজি মণ্ডৰে উঠি পাৰি ধান কেৱল এই মণ্ডৰ কথা নুহ কুচিণ্ডা উপখণ্ডৰ বিভিন্ন মণ্ডৰে বৰ্তমান পৰি ৰক্ষাধিক বস্তা ধান সমস্যা অনেক কিন্তু সমাধান কৰিব আছোঁ প্ৰশাসন এই দিগৰে পুনি আলোচনা কৰিবা আম সৈতে কিছু চাছি অতি তাৰ সৈতে মতে আলোচনা কৰিব আৰু জানিবা মুখ্য সমস্যা কণ ৰ কাহি আজি ৰাস্তা ৰাজৰাস্থ অৱৰোধ কৰি এই ৰাস্তাৰে অনেক সমস্যা ৰোক মানে প্ৰত্যেক দিন এঠাই যিবাৰ কৰি থাকে কিন্তু আজি সমস্ত প্ৰকাৰ বন্দ হৈছিলা অৱৰোধ কৰি আজি ক' কয় আপোনাৰ জনে চাছী কাই ৰাজ অৱৰোধ কৰিণ কণ ৰ মুখ্য কাৰণ আজি আমাৰ ধান যাবাৰ অজ্ঞ ডেট অঁ আজি আনলা বেলাকে সে মনা করছেন যে নাই আমি ধান সেই আমি রাজার করছু আপন সমস্যা কিন্তু সেটা টোকন ল্যাপস হয়ে গেল কোচন মাসে ডেট থা বললে আপ দিদিন অনেক তথাপিবি আই সময় আমি আনিছু ধানটা এবার কৌশন আমার টোকন তোমার ল্যাপস হয়েগালে ধান কিব ধান কি মুখ্যত মাসে অবধি থাকে কিন্তু মাছে অৱধি পূৰণ পাই আইৰু তিনি দিন অঁ কিন্তু আজি কোৱা যাব চাছী যে আপোনাৰ টোক লেপচ আহিছে ধান কি হ'ব নে এই সমস্যা ৰচীনৰ খালি আপোনাৰ যদি কথা কয় কুচিণ্ডা উপখণ্ডৰে প্ৰশাচন পক্ষ গত নৱেম্বৰ উনৈছ তাৰিখ আৰ ধান কিনা প্ৰক্ৰিয়া কিন্তু বিড়নাৰ বিষয় হ'ল যে মাছে পুৰিলে মাছ স্বচ্ছল হৈ পাৰো নে উপখণ্ডৰে

নিহাতি ভাৱে মুখ্য দাবী কৰি ঘটনাস্থলু এই ৰাস্তা অৱ কৰি প্ৰশাচন পহঁচু আৰু তাত অধিক আলোচনা কৰোঁ কোন সমস্যা ৰচি সমাধান কিপৰি কৰ প্ৰশাচন তৎপৰ দেখাও আমি আউ চাছী অঞ্চ আলোচনা কৰিব জানিব সমস্যা কৈছে আমাৰতো এ চালি মণ্ডিৰে বহুত চাছি আনিক আজি আমাৰ এই ধান গদা কৰি তাৰপিছত আমাৰ চাছী মানে যি বিকিনি পাৰ্বাৰ যেন আমাৰ আন দিন কেতিয়া আমাৰ এই টাইম অঁ धान बिकार सेपाय आमर ये ले लैफ तरफ आम कहले से धान तो रखना तो, तो, तो से आम भी जान पार्बार काई थी लेकिन टोकन ले गला कहते हैं टोकन तो पर्यटन लेफ्ट सैड आउ आई तीन दिन कैसे अच्छी टाइमटा तेना जो लोन नहींचु से लोन मान के बिक्री करबू पैसा भरबू कौट हाँ आउ आमर यु সমাধান কৰিব আমাৰ প্ৰশাসন মানে আছো আৰু তাৰ বিচাৰ আলোচনা কৰ আমাৰ চাছীমানকৰ নিহাতি ভাৱে কওঁ প্ৰশাসন আছোঁ আৰু আলোচনা কৰোঁ আমি চাছী নেতা আছে তাৰ সৈতে আলোচনা কৰিব আজি এই যে ধান কি প্ৰথমে আপুনি কি মান কৰু ধান কি বুলি কি ক'ত এটা নাই আজি মৰ্দি হ'ব ছবিশ তাৰিখ ছবিশ তাৰিখ চাছী মানে যেতিয়া ধান আনিলে এটা যে লাইছৰ অধিকাৰী মানে আছিলে আৰু সেনেকে কয়ে আমি এণ্ট্ৰি কৰিব নাই দাৰিখু পৰৰ যা টোক অঁ তাক আমি এণ্ট্ৰি কৰু কিন্তু মণ্ডিৰে আগৰু গত মাৰ্কেট আশত্তৰ কুইণ্টল ধান পাৰিছে তাৰ আয় টেষ্ট হৈ নাই কি যায় ধান ত আজি মণ্ড কু আছে এঘাৰশ বাৰশ পোন্ধৰ কুইণ্টা ধান কিন্তু কেই এণ্ট্ৰি নাইপাই অৱৰোধ কৰি ৰাস্তা আৰু ইয়া বোধে কাহাৰ অঁ সব অঠাইছ আউ অশ তাৰিখৰ এই ডেট অঁ যোনাকি আজি অঠাইছ নুহ কি অতি নুহ কিন্তু কওঁ টোক লেবছ হৈগা এই ধান বিকি পাৰিব নাই এণু চাছী মানে ৰাস্তা অৱৰোধ কৰি আজি আপোনালোক দেখুওৱে প্ৰথমে আপোনাৰ মণ্ডি যেতিয়া খোলিলা ধানী আনিছিলে প্ৰথমে কিছু মাত্ৰ বিড়মান হৈছিল কিন্তু সৰুখুৰু ভাৱে আপোনাৰ মণ্ডিয়ে ধান বক্ৰি কিন্তু আপোনাৰ যি বৰ্তমান ধান পৰিচিছে মিলৰ মিলৰ আছুনা আৰু মুখ্য লেম্পছ আপোনাক মনা কৰোঁ যে চাষিক ধান পাই যদি ধান বাক্ৰি নপাৰিলে ত'লে কৰিব ক' আপোনাৰ কম কৈছে নাই সেয়া আমি ক'চোন যে বৰ্তমান টোকন যি ইউ হ'ব লেমছ কিছু অধিকাৰী আ তাঁকু আমি রিটিন দরকার বর্তমানে এই পরিস্থিতি হলে আমি সত্যশ আঠাইশ তারিখ বেলা পনেরোশো সতেরোশো কুইন্টাল মানে ধান বিকি পারবে না আর সে দুই তারিখ পরের ধান মানে এই ধান রই য আর এই ধানের টোকন কিছু গোটে প্রশাসন কিছু গোটে ভিত্তির উদ্দেশ্য অ্যাঁ জনা পড়ুচি এড়ু এটা অধিকা মানে আসি এটাকে সমাধান করতো একদম রিটিন অনুসারে যাই রাস্তা ইয়ে কৰোঁ অঁ শেষৰ আপোনাক গোটেই পতিয়া নেবক চাহবি বৰ্তমান ধান কিনা কুৰিনী আপোনাৰ যোন টোকন আছে টোকন মাছে পুৰি মাছে পুৰি না কাহি প্ৰশাসন জাতি শুনি কৰোঁ কি বদমাশী কৰ আপোনাৰ ক' কয় কাহ দায়ী কৰিব কাহি ধান কিনা হ'ব নেকি এইটো প্ৰশাসনটো আমি দায়ী কৰিব যিহেতু আইদিন অঁ আমাক আগুৰু বি ইটিমেট কৰি নাই কি আগৰু যদি কৰি থাকে সেই ইণ্টিমেট যে চাছি ডেফিনেটি আগুৰু সাতদিন পূৰ্বদিন ব্যৱস্থা কৰি আনি থন্তে বৰ্তমান পৰ্যন্ত জমিৰে ধান অ বৰ্তমান বি ধান অমল কৰোঁ চাছী মানে কেমি আনিবি চাছী মানে এই জনা পুচি এটা টোকনটা যি সতৈছ অথাইছ এই সতেই অঠাইছা আমাৰ আও দুইদিন সময় অঁ তিনিদিন সময় অঁ কিন্তু আজি ছবিশ তাৰিখ কিন্তু মানে কৈছে ইয়ে বোলিকি এণু প্ৰশাসনৰ কিছু গোটেই ভিতৰি উদ্দেশ্য বলি আমি জনা পাৰু নি ভাৱে চিধাচল চাছী নেতা মানে প্ৰশাসনক দায়ী কৰিশাচন অণদেখা যোগ আজি চাছি হ'ল বাৰ বি কৰি পাৰি নহয় তাক ধান যা ফলত চাছী লোন কৰি ছুটিবমি সবুঠাই বৰ প্ৰশ্ন উঠি থৈ প্ৰশাচন কাংকি ঘটনাস্থল পু নাই আৰু কাংকি চাছী সমস্যাৰ সমাধান কৰো নাই সেই দিগৰে প্ৰশাচন নিহাতি তদাৰক কৰিব কথা চাছীৰ সমাধান কৰিব কথা যদি এই স্থানত প্ৰশাসন নপহে ত'লে এই ধাৰণা জাৰি ৰব বুলি চাছি মানে সূচনা দেখোন কুচিণ্ডা চালিভাড়ীৰ সৌম্য ৰঞ্জল অৰ্গছ নিউজ